নমস্কাৰ নতুন এটা ভিডিঅ'লৈ পুনৰ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'ত আপোনালোকক ক'ম যে যদি আপোনালোকৰ ভোটৰ আইডিখন হেৰাই গৈছে নাইবা পুৰি গৈছে নাইবা কিবা কাৰণত বেয়া হৈ গৈছে, সেই ভোটৰ আইডিখন নতুনকৈ পাবলৈ কাৰণে কেনেদৰে এপ্লাই কৰিব পাৰিব সকলোখিনি আপোনালোকক দেখুৱাম। যদি ভিডিঅ'টো প্ৰথমবাৰ চাই আছে প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো অন কৰি দিব, যাতে মই দিয়া ভিডিঅ' আপোনালোকে প্ৰথমতে পায়। আপোনালোকৰ নিজৰ মোবাইলৰ প্লে ষ্ট'ৰটো অন কৰিব। অন কৰাৰ পিছত প্লে ষ্ট'ৰত চাৰ্চ কৰি দিব VOTER ভোটাৰ হেল্পলাইন বুলি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ পিছত আপোনালোকে এই এপছটো ইনষ্টল কৰি ল'ব। ইনষ্টল কৰাৰ পিছত আপোনালোকে অ'পেন কৰিব। অ'পেন কৰাৰ পিছত আপোনালোকে ইয়াত দেখা পাব যে ভোটাৰ ৰেজিষ্ট্ৰেশ্যন, ইয়াত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত কাৰেকশ্যন অফ এণ্ট্ৰিজ ফ্ৰম ইট, ইয়াত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত যদি আপুনি প্ৰথমবাৰ এপ্লাই কৰিব বিচাৰিছে তেনেহ'লে নিউ ইউজাৰত ক্লিক কৰিব। নিউ ইউজাৰত ক্লিক কৰাৰ পিছত আপোনালোকৰ ফোন নম্বৰটো দি দিব। দিয়াৰ পিছত চেণ্ড অ'টিপিত ক্লিক কৰি ল'ব। চেণ্ড অ'টিপিত ক্লিক কৰাৰ পিছত ৰেজিষ্টাৰ মোবাইল নম্বৰত এটা অ'টিপি আহিব। অ'টিপিটো আপোনালোকে বহাই দিব। তাৰপিছত পাছৱৰ্ড দিব আপোনালোকৰ নিজৰ ইচ্ছামতে। সেই পাছৱৰ্ডটো আকৌ তলতো দি দিব। দিয়াৰ পিছত আপোনালোকে ৰেজিষ্টাৰ ছাকচেছফুল হৈ যাব। হোৱাৰ পিছত আপোনালোকে সেই মোবাইল নম্বৰটো আকৌ ইয়াত বহাই দিব। বহোৱাৰ পিছত চেণ্ড অ'টিপিত ক্লিক কৰি দিব। চেণ্ড অ'টিপিত ক্লিক কৰাৰ পিছত আপোনালোকে অ'টিপিটো বহাই দিব। তাৰপিছত আপোনালোকে এনেদৰে এখন পেজ দেখা পাব। আপোনালোকে আকৌ ইয়াত ক্লিক কৰি দিব ভোটাৰ ৰেজিষ্ট্ৰেশ্যন। ক্লিক কৰাৰ পিছত আকৌ আপোনালোকে দেখা পাব যে কাৰেকশ্যন অফ এণ্ট্ৰিজ ফ্ৰম ইট, আপোনালোকে ইয়াত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত লেটছ ষ্টাৰ্ট ক্লিক কৰি দিব। যদি আপোনালোকৰ ভোটৰ আইডি নাম্বাৰ আছে তেনেহ'লে আপোনালোকে প্ৰথম অপশ্যনটো চিলেক্ট কৰিব। যদি ভোটৰ আইডি নম্বৰ নাই তেনেহ'লে আপোনালোকে দ্বিতীয় অপশ্যনটো চিলেক্ট কৰিব। যিহেতু মোৰ ভোটৰ আইডি নম্বৰ আছে সেইবাবে মই প্ৰথম অপশ্যনটো চিলেক্ট কৰিম। তাৰপিছত আপোনালোকে নেক্সটত ক্লিক কৰি দিব। নেক্সটত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ ভোটৰ আইডি নম্বৰটো বহুৱাই দিব। বহুৱাৰ পিছত আপোনালোকে প্ৰচিডত ক্লিক কৰি দিব। আপোনালোকে এনেদৰে এখন পেজ দেখা পাব। ইয়াত আপোনালোকৰ সকলোখিনি ডিটেইলছ থাকিব। আপোনালোকে নেক্সটত ক্লিক কৰি দিব। নেক্সটত ক্লিক কৰাৰ পিছত ইয়াত আপোনাৰ নাম থাকিব, টাইটেল থাকিব। তাৰপিছত আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত আপোনালোকৰ আধাৰ কাৰ্ডৰ নম্বৰটো দি দিব। তাৰপিছত ইয়াত আপোনালোকৰ মোবাইল নম্বৰটো দি দিব। তাৰপিছত যদি আপোনাৰ ইমেইল আইডি আছে তেনেহ'লে আপুনি ইমেইল আইডিটো দি দিব। যদি আপোনাৰ ইমেইল আইডি নাই তেনেহ'লে আপোনাৰ ৰিলেশ্যনৰ যিকোনো এজনৰ ইমেইল আইডি দি দিব বা আপুনি ইমেইল আইডি নিদিব পাৰে। দিয়াৰ পিছত আপোনালোকে নেক্সটত ক্লিক কৰি দিব। তাৰপিছত এনেদৰে পেজখন দেখা পাব। আই ছাবমিট এপ্লিকেশ্যন ফৰ শ্ব'জ এনিৱান, যিকোনো এটা আপোনালোকে ইয়াত চিলেক্ট কৰিব লাগিব। যিহেতু আপোনালোকে নতুন এখন ভোটৰ কাৰ্ড পাবলৈ কাৰণে আপোনালোকে এই অপশ্যনটো চিলেক্ট কৰিব। ইছ্যু অফ ৰিপ্লেচমেণ্ট ইপিক উইথাউট কাৰেকশ্যন। তাৰপিছত আপোনালোকে নেক্সটত ক্লিক কৰি দিব। নেক্সটত ক্লিক কৰাৰ পিছত এনেদৰে পেজখন অ'পেন হ'ব। প্ৰথম অপশ্যনটো আছে আপোনালোকৰ ভোটাৰ কাৰ্ডখন হেৰাই গৈছে তেনেহ'লে আপোনালোকে এখন ইয়াত JPG চাইজত 2 MB আপোনালোকে এখন ইয়াত প্ৰুফ দিব লাগিব, আপলোড কৰিব লাগিব। তাৰপিছত আপোনালোকে নেক্সটত ক্লিক কৰিব লাগিব। আপোনালোকে দ্বিতীয় অপশ্যনটো চিলেক্ট কৰিব বা আপোনালোকৰ ভোটৰ আইডিখন কিবাৰ জুইত পুৰি গৈছে নাইবা কিবা প্ৰাকৃতিক দুৰ্যোগত বেয়া হৈ গৈছে নাইবা কিবা কাৰণৰ সমস্যাত হেৰি হৈ গৈছে, আপোনালোকে এই অপশ্যনটো চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত ইয়াত আপোনালোকে টিক মাৰ্ক দি দিব। তাৰপিছত আপোনালোকে নেক্সটত ক্লিক কৰি দিব। নেক্সটত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ নাম থাকিব। তাৰপিছত আপোনালোকে নিজৰ ঠাইডোখৰ নাম লিখি দিব। ডাউনত ক্লিক কৰাৰ পিছত এনেদৰে আকৌ পেজখন আপোনালোকক চাব দিব। সকলোখিনি যদি ঠিকে আছে তেনেহ'লে আপুনি কনফাৰ্মত ক্লিক কৰি দিব। কনফাৰ্মত ক্লিক কৰাৰ পিছত আপোনালোকৰ এখন ৰেফাৰেঞ্চ নম্বৰ পাব, আপোনালোকে লিখি ৰাখিব নাইবা স্ক্ৰীনশ্বট মাৰি ৰাখিব। এনেদৰে আপোনালোকে PVC ভোটৰ কাৰ্ডৰ কাৰণে নতুনকৈ এপ্লাই কৰিব পাৰে। আপোনালোকে ভোটৰ কাৰ্ডখন পোষ্ট অফিচৰ যোগেদি লাভ কৰিব পাৰিব। এনেদৰে ইম্পৰ্টেণ্ট ভিডিঅ' পাবলৈ কাৰণে আপোনালোকে লাইক আৰু ছাবস্ক্ৰাইব কৰি ৰাখিব।
যাতে মই দিয়া ভিডিঅ' আপোনালোকে সকলোতকৈ প্ৰথমতে পায়। আজিলৈ বাই বাই, জয় আই অসম।